Hi guys, this video is about Dubai. I am going to Dubai. গটিকে অতি কম সময়ৰ ভিতৰত আমি সম্পূৰ্ণ ডুবাইখন চাব পাৰিম গটিকে আহক আমি ভিডিঅটো আৰম্ভ কৰো আহক আহক চাওক এইখনে হৈছে ডুবাই মই ইন্টাৰনেটৰ পৰা বহুত কেইটা ভিডিঅ' ক্লিপস সংগ্ৰহ কৰি এইটো ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াইছো আশা কৰিছো ভিডিঅ'টি চাই নিশ্চয় ভাল পাব এইটো হৈছে ডুবাই বীচ আৰু ডুবাই বীচৰ কাষতে আছে এই পৃথিৱীৰ সকলোতকৈ ডাঙৰ হোটেল সেভেন ষ্টাৰ হোটেল আল আৰব হোটেলখনৰ নাম এইটো হৈছে ডুবাইৰ এনেকুৱা এটা দ্বীপ যিটো দ্বীপ মানুহে নিৰ্মাণ কৰি উলিয়াইছে চহৰখনত ডাঙৰ ডাঙৰ বিল্ডিঙেৰে ভৰি আছে আৰু ৰাস্তা ডাঙৰ ডাঙৰ ৰাস্তা আছে আৰু সেইখন যে চাৰিগুণীয়া গেটৰ দৰে দেখা পাইছে সেইখনৰ ওপৰত উঠিব পাৰি Above the skies overseas I hear them all those places এইটো হৈছে ডুবাই চহৰৰ এটা ব্যস্ত পথ অসংখ্য গাড়ী মটৰ অহা-যোৱা কৰি আছে ডুবাইখন আচলতে মৰুভূমি মৰুভূমিৰ পৰা হাই টেকনলজি ব্যৱহাৰ কৰি এনেকুৱা উন্নত চহৰ বনাই দিছে আৰু এইপিনে এইখন বৃহৎ ডাঙৰ মৰুভূমি ইয়াত পৰ্যটকে পৰিভ্ৰমণ কৰে was not easy from the start there were days when I fell apart just keep falling আৰু এইটো হৈছে এই পৃথিৱীৰ সকলোতকৈ বেছি ওখ বিল্ডিং বুৰ্জ খলিফা ওপৰৰ পৰা এইটো ড্ৰোন শ্বট চাওক I believe it's true every day the sun rises again for you দিনৰ ডুবাই দেখিলোঁ এতিয়া আহক চাওঁ ৰাতিৰ ডুবাই এইটো ভিডিঅ' এইখিনিতে সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ'ত আমাক হ'ব চাব